গুড মর্নিং ডিয়ার স্টুডেন্ট, টেলি এডুকেশন লৈ তোমালোক সকলোকে স্বাগতম। ডিয়ার স্টুডেন্ট, আজি আমি এটা নতুন চ্যাপ্টার আৰম্ভ কৰিম। তাৰে আগত তোমালোকৰ মনত আছেনে সদৃশ বস্তু বুলি ক'লে আমি কি বুজো বাৰু? কেনেকুৱা ধৰণৰ বস্তুক আমি সদৃশ হয় বুলি কওঁ? মনত আছেনে তোমালোকৰ? আমি চাওঁ আহাচোন কি ধৰণৰ বস্তুবোৰক সদৃশ বুলি কোৱা হয়। অকে, চ' ইয়াতে চোৱাচোন এইবোৰ কি হয়। কিছুমান কি হয়, খেলনা গাড়ী কিছুমান হয়নে, আৰু এইসমূহ কি হয়, কিছুমান গাৰু হয়, আৰু এইবোৰ কিছুমান কি চফ্ট টয়জ, টেডি বেয়াৰ। এই বস্তুবোৰ দেখি তোমালোকে কি মন কৰিছা বাৰু? কোৱাচোন ইয়াতে কি লক্ষ্য কৰিছা? কেনেকুৱা ধৰণৰ বস্তু হয় এইসকল? এইসকল কি, এইসকল সদৃশ বুলি ক'ব পাৰিবানে গাড়ীৰ থোকটো, বা এই গাৰুকিটা, বা এই চফ্ট টয় কিটা সদৃশ হয় বুলি ক'ব পাৰিবানে? পাৰিম জানো? চাওঁ আহা আমি। অ'কে, প্ৰথমতে এইকেইটা চাওঁ। এইকেইটা কি হয়, আটাইবোৰ দেখিবলৈ কিন্তু একেই হয় হয়নে, কিন্তু এটাতকৈ আনটো ডাঙৰ হয়, ৰাইট? তাৰমানে চাইজবোৰ ভিন্ন হয়, ৰাইট? আকাৰবোৰ ভিন্ন হয়। গতিকে এই সকলো যিহেতু দেখিবলৈ একে হয়, আমি কম যে সদৃশ হয় যদিও আকাৰসমূহ ভিন্ন। অ'কে, যদিও আকাৰসমূহ ভিন্ন। ঠিক তেনেকৈ এই দুটা গাড়ী চোৱাচোন, এই দুটা গাড়ীক তুমি সদৃশ বুলি ক'ব পাৰিবানে? হয় জানো সদৃশ? এই দুটা কিন্তু আমি সদৃশ ক'ব নোৱাৰো। কিয় ক'ব নোৱাৰো কোৱাচোন? কাৰণ দেখিবলৈতো বেলেগ, ৰাইট? দেখিবলৈ বেলেগ, চাইজৰ কথাটো ইয়াত নাহেই। অ'কে, যিহেতু দেখিব বেলেগ, আমি ক'ম যে সদৃশ নহয়, বা বিসদৃশ বা অসদৃশ। ঠিক তেনেকৈ এইসমূহ, এইসমূহ কিন্তু সদৃশ হয়। কিয় হয়? কাৰণ দেখিবলৈতো একেই হয়, হয়নে নহয়? এটাতকৈ আনটো ডাঙৰ হ'ব পাৰে, কিন্তু দেখিবলৈ একেই হয়, ৰাইট? চ' সদৃশ। ঠিক তেনেকৈ এইকেইটা চোৱাচোন কি হয়, চশমা বা চশমাৰ ফ্ৰেম, এইবোৰ কাণফুলি, আৰু এয়া হৈছে ৱাল ক্লক, ৱালত যে লগাওঁ আমি ঘড়ীটো, ৱাল ঘড়ী। অ'কে, চ' এতিয়া এই দুটা চশমা চোৱাচোন, চশমা দুযোৰ সদৃশ হ'বনে? ক'ব পাৰিম জানো? আটাইবোৰ যিমান চশমা আছে, চশমা আটাইবোৰ সদৃশ হয় জানো? নহয়, ৰাইট? কিয় নহয় সদৃশ? কাৰণ ইয়াৰে ফ্ৰেমবোৰ বেলেগ বেলেগ, দেখিছানে? এইটো এই ধৰণৰ ঘূৰণীয়া হয়, আৰু এইটো চাৰিকোণীয়া হয়, গতিকে আকৃতিটোৱে দেখোন বেলেগ হয়, ৰাইট? কিন্তু এই দুটা কাণফুলি ইয়াৰ ক্ষেত্ৰত কি ক'ব পাৰিবা? কাণফুলি দুটা বাৰু সদৃশ হয়নে? এযোৰ কাণফুলি হয়, এযোৰ কাণফুলি সদায় সদৃশ হয়, হয় নহয়? আমি দুটা কাণফুলি একে একে কিনো, হয়নে? যোৰাকে কিনো, তো সদৃশ হয়, দেখিবলৈ একে, চাইজো একে হয় ইয়াতে। অ'কে, কিন্তু এই ঘড়ীকেইটা, ঘড়ীৰ ক্ষেত্ৰত কি ক'ব পাৰিবা? কোৱাচোন এই দুটাৰ, একে হয়নে? এই ঘড়ী দুটা কিন্তু একে নহয়, হয়নে? ইটো হৈছে ঘূৰণীয়া, ই হৈছে চাৰিকোণীয়া,
গতিকে একে নহয় কিন্তু সদৃশ নহয় ওকে সো আমি প্রথমতে আকৃতিটো চাব লাগিব তারপিছতে আমি আকারটো চাম এটা এই ওয়াটার বটল কেটা এই পানি বটল কেটা সদৃশ হবনে হয় জানো সদৃশ এইকেইটাও কিন্তু সদৃশ নহয় রাইট ঠিক তেনেকৈ এই চিপ্সৰ পেকেটবোৰ চিপ্সৰ পেকেটবোৰ সদৃশ হবনে বা এই টিফিন বক্স কেইটা কোনকেইটা সদৃশ হ'ব বাৰু কোৱাচোন তিনিটা ইয়াতে বটলৰ গুট আছে চিপ্সৰ পেকেট আছে আৰু ইয়াতে টিফিন বক্স আছে ইয়াতে কোৱাচোন কোনবোৰ সদৃশ হয় আৰু কোনবোৰ সদৃশ নহয় কোনবোৰ হ'ব টিফিন কণ্টেইনাৰ কেইটা বা টিফিন বক্স কেইটা সদৃশ হ'ব চিপ্সৰ পেকেট কেইটাও সদৃশ হ'ব এই ক্ষেত্ৰত দেখিলানে দুটা সদৃশ হয় কিয়নো আকৃতি একে আৰু লগতে কিন্তু চাইজো একে আকাৰো একে হয় কিন্তু টিফিন বক্স কেইটা আকৃতি একে আছিলে আকাৰ কিন্তু ভিন্ন আছিলে হয়নে নহয় চাইজ ভিন্ন আছিলে এটাতকৈ আনটো ডাঙৰ আছিলে কিন্তু তথাপিতো টিফিন বক্স কেইটাও হৈছে সদৃশ চিপ্সৰ পেকেট কেইটাও হৈছে সদৃশ হয়নে সো এই ক্ষেত্ৰত আকৃতি একে টিফিন বক্স কেইটাৰ ক্ষেত্ৰত আকৃতি ভিন্ন তথাপিও দুটা হৈছে সদৃশ আৰু এই দুটা বটলত চোৱাচোন বটল দুটাটো আকৃতিটোৱে ভিন্ন আৰু হয়নে গতিকে এইটোতো আৰু সদৃশ হবই নোৱাৰে ওকে ইয়াতে চাইজৰ কথাই নাহে জোতাৰ ক্ষেত্ৰত এযোৰ জোতা আমি কিনো হয়নে যেনেকৈ কাণফুলি আমি এযোৰ কিনো দুটা কাণৰ বাবে ঠিক তেনেকৈ জোতাও আমি কি কিনো জোতা হওক বা চেণ্ডেল হওক আমি দুপাত কিনো আৰু দুপাত কি হয় চাইজো একে হয় আৰু দেখিবলৈ একে হ'ব লাগিব এটাটো দেখিবলৈ বেলেগ আৰু আনটো আমি বেলেগ এনেকৈ জোতা পিন্ধো জানো নিপিন্ধো হয়নে গতিকে জোতাৰ যোৰা সদায় সদৃশ অ'কে ইহঁত দেখিবলৈ একে ইহঁতৰ চাইজো একে হয় গতিকে ইয়াতে চোৱাচোন এতিয়া আমি দেখিলো এই সমূহ আছিলে সদৃশ চিপ্সৰ পেকেটবোৰ আছিলে সদৃশ জোতা কেইযোৰ আছিলে সদৃশ টিফিন কণ্টেইনাৰ কেইটা আছিলে সদৃশ কাণফুলি আছিলে সদৃশ হয়নে আটাইবোৰ আমি সদৃশ পাইছো কিন্তু ইয়াতো কিছুমান পাৰ্থক্য আছে ইয়াতে কিহৰ পাৰ্থক্য আছে মন কৰাচোন কি পাৰ্থক্য আছে ইয়াত আকাৰৰ পাৰ্থক্য আছে হয়নে নহয় চাইজটো ডিফাৰেণ্ট হয় চাইজ বেলেগ বেলেগ হয় ৰাইট ইয়াতে চাইজ বেলেগ বেলেগ কোনসমূহৰ হয় কোৱাচোন টেডি বেয়াৰ কেইটাৰ হয় ৰাইট আৰু টিফিন বক্স কেইটাৰ হয় তাৰমানে আমি ক'ব পাৰো যে যদি একে আকাৰ হয় আৰু যদি আকাৰটো ভিন্নও হয় তেতিয়া কি হ'ব সদৃশ হ'ব অ'কে বেলেগ আকৃতি নহয় আকৃতি সদায় একেই হ'ব লাগিব কিন্তু আকাৰটো কি হ'ব পাৰে ভিন্ন হ'ব পাৰে চাইজটো বেলেগ বেলেগ হ'ব পাৰে যেনেকৈ ইয়াতে বেলেগ বেলেগ হৈছে ইয়াতে বেলেগ বেলেগ হৈছে ইয়াতে একে দুটাৰে ইয়াতো একে আৰু ইয়াতো একে চাইজ একেই হ'ব পাৰে কিন্তু চাইজ ভিন্ন হ'ব পাৰে কিন্তু শ্বেপ আকৃতিটো একেই হ'ব লাগিব অ'কে চ' সদৃশ বস্তুবোৰৰ আমি ক'ব পাৰোঁ যে আকৃতি একে কিন্তু সদায় আকাৰ একে নহ'বও পাৰে আকাৰটো ভিন্ন হ'ব পাৰে অ'কে আকৃতি সদায় একে হ'ব লাগিব যদি বৰ্গ হয় বৰ্গই থাকিব
যদি বৃত্ত হয় বৃত্তাকারে হ'ব লাগিব, যদি তুমি লৈছা আয়তাকাৰৰ বস্তু তেতিয়াহ'লে আয়তাকাৰৰ হ'ব লাগিব। অ'কে, কিন্তু ইয়াতো প্ৰশ্ন আছে, সকলোবোৰ বৰ্গাকাৰ বস্তু বা সকলোবোৰ আয়তাকাৰ বস্তু সদৃশ হ'ব জানো? আমি সেইটো চাম আজি ক্লাছত। অ'কে, কিন্তু তাৰে আগতে চোৱাচোন, এই টিফিন কণ্টেইনাৰ দুটা আমি কি পাইছিলো? সদৃশ পাইছিলো, যদিও এইটো ডাঙৰ হয়, প্ৰথমটো ডাঙৰ আৰু এইটো সৰু হয়, হয়নে? ইয়াৰ লগত তুলনা কৰিলে এইটোতো সৰু টিফিন হয়, কিন্তু তথাপিও সদৃশ হয়, হয়নে? তো সদৃশ বুলি ক'বৰ কাৰণে আমি গণিততো সদায় আৰু চিম্বল ইউজ কৰোঁ, হয়নে? তো চিম্বলটো হৈছে এই ধৰণৰ, অ'কে, এই ধৰণৰ এছৰ নিচিনা। আমি যে লিখো ইংৰাজীৰ এছ, খালি এছটো আমি কেনেকে লিখো, এই ধৰণে, কিন্তু ইয়াত সদৃশতা দেখাবৰ বাবে আমি এই ধৰণে লিখিম। কিয় লিখিছো? সদৃশ, সদৃশক কি কোৱা হয় ইংলিছত? চিমিলাৰ, চিমিলাৰ বুলি কোৱা হয়, এছ আই এম আই এল এ আৰ, চিমিলাৰ। তো চিমিলাৰ কিহেৰে আৰম্ভ হৈছে? এছেৰে। গতিকে চিমিলাৰ বুলি ক'লে আমি এছে লিখিম, কিন্তু এছটোক এইধৰণে শুৱাই দিম আমি। অ'কে, মনত ৰ'বনে? চিমিলাৰিটি বা সদৃশতাৰ চিম্বলটো অ'কে এই ধৰণৰ হয়। গতিকে এইটো হ'ল একে আকৃতি দেখাবৰ বাবে, আকাৰ নহয়, অ'কে, একে আকৃতি, একে শ্বেপ দেখুৱাবৰ বাবে এইটো হৈছে সদৃশৰ চিহ্ন। এতিয়া যদি তুমি এই ক্ষেত্ৰত কোৱা ইয়াতে কি হয়, ইয়াতেতো আকাৰো একেই হয়, হয়নে? চাইজো একেই হয়। তো চাইজ একেই হ'বৰ কাৰণে আমি কি দেখাম আৰু? চাইজ একেই হ'বৰ কাৰণে আমি কি দেখাম? লগতে ইকুৱেল চাইন এটা দেখাম আমি, অ'কে? যেনেকৈ এইসমূহ, এইসমূহ আটাইবোৰ কি হয়, একে শ্বেপ আৰু একে চাইজ, একে আকৃতি আৰু একে আকাৰ হয়। চ' তাৰ বাবে আমি কি চিম্বল ইউজ কৰিম? একে আকৃতিৰ বাবেতো আমি চিম্বল এটা ইউজ কৰিছোৱেই, কি ইউজ কৰিছো? এই ধৰণৰ। আকৌ সমানো হয় চাইজ, তাৰ বাবে আকৌ আমি ইকুৱেল চাইন, সমান চিহ্ন এটা ব্যৱহাৰ কৰিম। চ' দুটাকে আমি একেলগে লিখো এই ধৰণে, অ'কে? আকৌ এই চিম্বলটো কি বুলি কোৱা হয় জানানে? সৰ্বসম বুলি কোৱা হয়, অ'কে, সৰ্বসম বুলি কোৱা হয়, ঠিক আছে? চ' সৰ্বসমৰ বিষয়ে আমি পঢ়িম এতিয়া। সৰ্বসমৰ চিম্বলটো হৈছে এই ধৰণৰ, তুমি এটা এছ লিখিলা আৰু তলত আকৌ সমান চিহ্ন এটাও দিব লাগে, ঠিক আছে? বুজি পালানে? একে আকাৰ আৰু একে আকৃতি বাবে আমি এইটো ইউজ কৰিম আৰু ইয়াক কোৱা হয় সৰ্বসম বুলি, ঠিক আছে? তো বুজি পালানে আমি কি ক'ব পাৰো এতিয়া? সদৃশ হ'বৰ কাৰণে বস্তুবোৰ কি কি হ'ব লাগিব, কণ্ডিশ্যনবোৰ কোৱাচোন। একে আকৃতি হ'ব লাগিব, শ্বেপ একে হ'ব লাগিব, কিন্তু আকাৰ যদি একে হয় তেতিয়াও হ'ব, যদি একে নহয় কিবা কাৰণত তেতিয়াও কিন্তু আমি সদৃশ বুলি ক'ব পাৰোঁ। যদি দেখিবলৈ একে হয়, তাৰমানে আকৃতিটো যদি একে হয়, অ'কে? চ' এইসমূহ বস্তু আমি উদাহৰণ দেখিলো য'ত সদৃশ হয় কিন্তু সৰ্বসম নহয়, কিন্তু এইসকল, কাৰণ কিয়নো এই ধৰণৰ চিম্বল আমি ইয়াত ইউজ কৰিব পাৰো, সমানটোতো ইউজ কৰিব নোৱাৰো কাৰণ সমান নহয়, কিন্তু এই সকল বস্তু হৈছে যি সদৃশ আৰু সৰ্বসম, অ'কে, সদৃশ আৰু লগতে সমান আকাৰৰ সদৃশ বস্তু, অ'কে? তো এতিয়া যদি তোমাক সোধে যে সকলো সদৃশ বস্তুৱেই সৰ্বসম হ'বনে, তোমাৰ উত্তৰ কি হ'ব বাৰু কোৱাচোন? কি ক'ব পাৰিবা তুমি? সকলো সদৃশ বস্তু সৰ্বসম হ'ব জানো? উদাহৰণটো তোমাৰ ওচৰতে আছে, আমি এইমাত্ৰ চাই আহিলো, এইটো বস্তু সদৃশ হয়, এই বস্তুকেইটাও সদৃশ হয়, কিন্তু এইকেইটা সৰ্বসম নহয়,
যদ একেটা সর্বসম হয়, তার মানে সদৃশ হলে যে সর্বসম হব লাগিব তার কোনো মানে নাই, রাইট? সদৃশ হলে কেতিয়াবা সর্বসম নহবও পাৰিব, রাইট? তার মানে এই কথাখার মিছা যে সকলো সদৃশ বস্তুৱে সর্বসম নহবও পাৰে। ওকে, তো তোমাক যদি সোধা হয় প্রশ্ন, 1 মার্কৰ প্রশ্ন যদি সুধিছে সকলো সদৃশ বস্তুৱে সর্বসম হবনে সঁচা নে মিছা লিখা, তুমি কি লিখিবা? এইটো মিছা কথা হয়। ওকে, ঠিক তেনেকৈ যদি ওলোটাটো সোধে এবাৰ তোমাক যে সকলো সর্বসম বস্তুৱে সদৃশ হবনে, তেতিয়া কি কবা? সর্বসম হলে আকৌ সদৃশ হবনে নহয়? তো তারে আনসার কি হব? উলুটাটো কিন্তু আকৌ সত্য হয়। ওকে, তুমি ইয়াতে চাই লোৱাচোন, এইকেইটা কি হয়? সর্বসম হয়, রাইট? সর্বসম হওয়ার লগে লগে কি হয়েছে? সদৃশটো হয়েছে। আসলতে সর্বসম হবর বাবে সদৃশ আগে হব লাগিব, সদৃশ হলেহে সর্বসম হব পাৰিব। এনেকুৱা কোনো বস্তু নাই যি সর্বসম হয় বুলি তুমি কব পাৰা যি সদৃশ নহয়। তার মানে সদৃশ নোহোৱাকে সর্বসম হব নোৱাৰে। ওকে, গতিকে এই কথাষাৰ কিন্তু সত্য হয়, সঁচা হয়, কিন্তু ওলোটাটো মিছা, মনত ৰাখিবা। সো ইয়াতে কনফিউজ নকৰিবা, সদৃশ হলে সর্বসম নহবও পাৰে, কিন্তু যদি সর্বসম হয় তার মানে ই সদৃশ অলরেডি হৈ আহিছে, তেতিয়াহে তাক আমি সর্বসম বুলি কব পাৰিছো। ওকে, কারণ সর্বসম হবৰ বাবে আগেই সদৃশ হব লাগিব। ওকে, সো এইটো হৈছে ট্রু, সঁচা কথা। ওকে, ইউ যদি 1 মার্কৰ প্রশ্ন আহে উত্তরটো কিন্তু তোমালোকে শুদ্ধকে দিব লাগিব, ঠিক আছে? সো সকলো সর্বসম বস্তু সদায় সদৃশ, সো এই দুটা কথা আমি মনত রাখিম যে সকলো সর্বসম বস্তু সদায় সদৃশ, কিন্তু উলোটাটো যে সকলো সদৃশ বস্তু সর্বসম নহবও পাৰে। ওকে, এই দুটা খুব ইম্পর্টেন্ট হয়, মনত রাখিবা এই কথা হয়, ঠিক আছে? সো নেক্সট আমি আগবাড়ো। এতিয়া এইসমূহ কি হয়? কিছুমান শেপ, জিওমেট্রিক্যাল শেপস হয়, জ্যামিতিক আকৃতি হয়, হয়নে? কি কি আছে ইয়াতে? ত্রিভুজ আছে, বর্গ আছে, বৃত্ত, আয়ত, আৰু কি হয় এইটো? 1, 2, 3, 4, 5 পঞ্চভুজ, হয়নে? পেন্টাগন এটা হয়। তো আটাইবোৰ আমি জানো যে এইবোৰ জ্যামিতিক আকৃতি হয়। তো এই জ্যামিতিক আকৃতিবোৰৰ সদৃশতাটো আমি চাব লাগিব এতিয়া। ওকে, সো প্ৰথমতে এই দুটা ঘড়ি আমি চাই লওঁ। এই ঘড়ি দুটা ভালকে চোৱাচোন, আমি অলরেডি চাই আহিছো যে এই দুটা কি হয়, সদৃশ হবনে নহব? সদৃশ হব জানো? সদৃশ নহয়, রাইট? তুমি এটা কব পারা যে ইয়াতে তো এই ঘড়িটো এই ধরনের হয়, ফ্রেম তো বর্গাকার হয়, এই ঘড়িটোর নিচিনা একে একে সমান সমান হয়, কিন্তু ঘড়িটো চোৱাচোন, ঘড়িটো যোনখিনিত আছে এইটোতো বেলেগ হয়, দেখি দেখিলেই আমি কব পাৰো যে এই ঘড়িটো দেখিবলৈ এইটোৰ নিচিনা নহয়, রাইট? যিটো দেখিবলৈ ভিন্ন, বাকিবোৰটো আৰু ক্রাইটেৰিয়া কথা নাহি ইয়াত, রাইট? তো এই দুটা ঘড়ি সদৃশ নহয় কিন্তু। ওকে, সো ইয়াতে আমি দেখিলো যে ঘড়ি যিটো মাজত যিটো ঘড়িটো আছে ফ্রেমটো, এই ঘড়িটো এটা বৃত্ত হয়, আনটো বর্গ হয়। সো দুটা যেহেতু আকৃতিয়ে ভিন্ন, গতিকে এইটোতো সদৃশ হবই নোৱাৰে, রাইট? ফার্স্ট ক্রাইটেরিয়া হৈছে সদৃশ হব লাগিব। কি হব লাগিব? আকৃতি একে হব লাগিব, সরি, আকৃতি একে হওয়ার পিছতে আমি সাইজলে যাম যে একে সাইজৰ হয় নে নহয়। ওকে, সো নেক্সট আৰু কিন্তু কোনটো লবা, এইটো লওঁ আমি, পঞ্চভুজটো লৈছো। ওকে, পঞ্চভুজত কি হব চোৱাচোন, ইয়াতে কি হব? ইহঁত দুটা সদৃশ নে চোৱাচোন, ইয়াক কি কৰিলে? অকমান বহলাই দিলে, হয়নে? টানি দিলে দুটা,
এফালৰ পৰা টানিলে বহল হৈ গল। তো এতিয়া তুমি কি কবা, এটো এটা পঞ্চভুজ, ইও এটা পঞ্চভুজ, আকৃতিটো একে হয়নে? ইয়াৰো 5টা বাহু, ইয়াৰো 5টা বাহু, কিন্তু বহলাই দিয়াত কেনেকুৱা হলি, দেখিবলৈ অলপ বেলেগ হৈছেনে? পঞ্চভুজ বুলি গম পায় কিন্তু তথাপিতো দেখিবলৈ অলপ বেলেগ হৈছে, রাইট? তো ইহঁত দুটা সদৃশ বুলি কব পাৰিম জানো আমি? ইহঁত দুটা কিন্তু আমি সদৃশ বুলি কব নোৱাৰো। ওকে, কিয় নোৱাৰো আমি এই দুটাক সদৃশ বুলি কবলৈ? যদি ইয়াক এই ধৰণে বহলাও তেতিয়া সদৃশ কম নে? ইহঁত দুটাক আমি সদৃশ কম নে এইটো কোৱাচোন। এবাৰ ইয়াক এই দুফালে নবহলাই, মানে এই দুফালে আমি বহলাই দিয়া নাই, এতিয়া কি কৰিছো, তল ফালে এই ধৰণে টানি দিছো, তেতিয়াও ই পঞ্চভুজে ৰৈছে কিন্তু তথাপিতো আমি সদৃশ কম জানো? তথাপিতো আমি সদৃশ বুলি নকওঁ। ওকে, কিয় নকওঁ, প্ৰশ্নটো হৈছে আমি কিয় নকওঁ? আকৌ ইয়াক আকৌ বহলাইছে, দেখিছা, এবাৰ ইফালেও বহলাইছে, ইফালেও বহলাইছে, এতিয়া সদৃশ কম নে এই দুটাক? এইবাৰ সদৃশ কম নে নকম? এইবাৰো কিন্তু আমি সদৃশ বুলি কম। কিয় কম চোৱা, ইয়াতে আমাৰ এটা পঞ্চভুজ আছিলে, এই পঞ্চভুজটো বাহিৰত আছিলে, এই পঞ্চবস্তু ভিতৰৰ পঞ্চবস্তু বাহিৰত আছিলে, ৰাইট? ইয়াক কি বহলালো আমি, চবফালে বহলাইছো, চাৰিওফালে বহলাইছো, অকল তলফালে বা অকল সোঁফালে বা অকল বাওঁফালে আমি বহলোৱা নাই, আটাইকেইটা ফালে বহলাইছো। দেখিছানে এই ডিফাৰেঞ্চটো, দুটা পঞ্চভুজৰ মাজৰ যিবোৰ ডিফাৰেঞ্চ আছে, যিটো খালী ঠাই আছে, সেই খালী ঠাইটো প্ৰত্যেকটো জেগাতে সমানকে আছে। ওকে, প্ৰত্যেকটো জেগাত সাপোজ 1 সেন্টিমিটাৰ যদি বহলাইছো, প্ৰত্যেকটোৱে হৈছে 1 সেন্টিমিটাৰ, আমি আটাইকেইফালে চাৰিওফালে আমি 1 সেন্টিমিটাৰকে বহলাইছো, তাৰমানে সমানুপাতকে আমি বহলাইছো। ওকে, ইয়াতে কি হৈছে, আকৃতিটোতো একেই হয়, লগতে কি হৈছে, যেতিয়া আমি বহলাই দিছো এটাক আনটোতকে যেতিয়া ডাঙৰ কৰি দিছো, কিন্তু সমানে ডাঙৰ হৈছে। ওকে, বেছি দীঘল বা বেছি বহল হৈ যোৱা নাই, ঠিক আছে? ঠিক তেনেকৈ যদি আয়তটো লোৱা তুমি, তেতিয়া কি হব, আয়তকো এই ধৰণে বহলাই দিছে, দেখিছানে? এই দুটা সদৃশ হবনে, সদৃশ হব জানো? কি কৰিলে, ইয়াক মাত্ৰ দৈৰ্ঘ্যটো বহলাই দিলে। এতিয়া এই ঘোঁৰাটোক যদি এই ধৰণে বহলাই দিয়ে, তেতিয়া কি কবা, ই কি হয়, ই হয় এটা আয়ত, হয়নে? ই কি হয়, এই ফ্ৰেমটো এটা আয়তে হয়, ৰাইট? কিন্তু তথাপিতো ঘোঁৰা দুটা কেনেকুৱা, ভিন্ন হৈছে দেখিবলৈ। যদি আমি এই ঘোঁৰাটো এই ফ্ৰেমটোৰ ভিতৰত যদি ভৰাই দিওঁ, তেতিয়া যেনেকৈ পঞ্চভুজটো এটাৰ ভিতৰত আনটো ভৰাই দিওঁতে ধুনীয়াকৈ আমি ডিফাৰেঞ্চটো দেখা পাইছিলো, হয়নে? 1 চেণ্টিমিটাৰ 1 চেণ্টিমিটাৰকে বাঢ়িছিলে, এইটোত আমি তেনেকুৱা কৰিব পাৰিম জানো? ঘোঁৰাটো যদি তুমি বহোৱা, বহাই চোৱাচোন, যদি এইটোক আনটোৰ ভিতৰত বহাই চোৱা, চাপ'জ এইখন এটা ফটো হয়, এই ফটোখন যদি এই ফটোখনৰ ভিতৰত তুমি বহাই চোৱা, তেনেকুৱা ধৰণৰ হব জানো? নহব, ৰাইট? কি হব, এই ধৰণৰহে হয়, ইফালে ইফালে কেনেকুৱা ডাঙৰ ডাঙৰ জেগা ৰৈ গৈছে, ৰাইট? চাৰিওফালে 1 চেণ্টিমিটাৰ হওক বা 2 চেণ্টিমিটাৰ, যিমানে ডিফাৰেঞ্চ হৈছে চাৰিওফালে সমান হোৱা নাই। চ' এই ক্ষেত্ৰত আমি কব নোৱাৰো যে সদৃশ হয় বুলি। এইবাৰ আকৌ যদি এই ধৰণে বহলাই, এতিয়া এইবাৰ আকৌ কি কৰিলে, দৈৰ্ঘ্যটো বেছিকৈ বহাই দিলে কিন্তু প্ৰস্থটো ইমানকে নবহালে, হয়নে? যদি তুমি বহোৱা সমান নাপাবা, গতিকে এইটো সদৃশ নহয়। কিন্তু এই ধৰণে যদি বহোৱা হয়,
তেতিয়া সদৃশ বুলি কব পাৰিম নে? এবাৰ বহাই চোৱাচোন, এইটোক যদি ভিতৰত বহুৱা তুমি, তেতিয়া দেখিবা যে খুব ধুনীয়াকৈ এইটো সাপোজ ডাঙৰ ঘোঁৰাটোত আছে ফটোটো, ইয়াতে আছে সৰু ঘোঁৰাটো, সমানে বাঢ়িছে চাৰিওফালে, এই ডিফাৰেন্সটো চাৰিওফালে সমানে বাঢ়িছে। যেতিয়া এই ধৰণে সমানে বাঢ়িব তেতিয়াহে আমি ক'ম যে সদৃশ হয়। অ'কে, তো এইটো হৈছে আয়তৰ ক্ষেত্ৰত। আমি দেখিলো দুটা ক্ষেত্ৰত আয়ত দুটা কিন্তু কি হ'ল, সদৃশ নহ'ল, এই ক্ষেত্ৰতহে সদৃশ হৈছে, বা পঞ্চভুজো কিন্তু চব ক্ষেত্ৰতে সদৃশ নহয়। অ'কে, ঠিক তেনেকৈ যদি আমি বেলেগ এটা শ্বেপ লওঁ, এতিয়া দেখিছানে কেনেকৈ ধুনীয়াকৈ মিলি আছে, ৰাইট? বেলেগ এটা যদি লওঁ এবাৰ, ইয়াতে মানে কি হ'ল, আনুপাতিকভাৱে বহলাই দিয়া হৈছে। কিন্তু মই কৈ আছিলো যে এটা আয়তৰ ভিতৰত আনটো আয়ত যেতিয়া তুমি বহাবা, এই ডিফাৰেন্সটো একে হ'ব লাগিব। অ'কে, ঠিক আছে। চ' আনুপাতিকভাৱে বহলাই দিলেহে দুটা আয়ত আমি ক'ব পাৰোঁ যে কি হয়, সদৃশ হয়। যদি আনুপাতিকভাৱে বহলাই দিয়া নহয়, সৰু বা ডাঙৰ কৰি দিয়া নহয়, চাপোজ এটা ডাঙৰ পিকচাৰ দিয়া আছে, ডাঙৰ এখন ছবি দিয়া আছে, সেইটোক তুমি যদি সৰু কৰা, আনুপাতিকভাৱে যদি কৰা সদৃশ হ'ব, যদি আনুপাতিকভাৱে নকৰা সদৃশ নহয়। আয়তে হওক, লাগে পঞ্চভুজে হওক, বা যিয়ে শ্বেপ হওক। অ'কে, তো এইখিনিতে এটা প্ৰশ্ন সুধিছো তোমালোকক। এই প্ৰশ্নটো কৈছে যে সকলো সৰ্বসম বস্তু সদৃশ হ'বনে? ইয়াতে কৈছে যে হ'ব, নহ'ব, বা কেতিয়াবা হ'ব, বা তুমি একোৱে ক'ব নোৱাৰা এই বিষয়ে। তো কোনটো শুদ্ধ উত্তৰ হ'ব? 50 ছেকেণ্ডৰ সময় দিছো আমাক উত্তৰটো জনোৱা। অ'কে, আমি কৈছিলো নহয় কি হ'ব। অ'কে, সো ৰেডি, ষ্টাৰ্ট। গতিকে কি হ'ব শুদ্ধ উত্তৰ? আমি জানো যে সৰ্বসম হ'বৰ বাবে সদৃশ হ'বই লাগিব, ৰাইট? তো সকলো সৰ্বসম বস্তু সদৃশ হয়, তাৰমানে অপশ্যন এ হ'ব শুদ্ধ উত্তৰ। অ'কে, তো আৰু এটা প্ৰশ্ন সুধিছো। ইয়াতে কৈছে যে সকলো সদৃশ বস্তু সৰ্বসম হ'বনে? ইয়াৰ উত্তৰটো কি হ'ব? সকলো সদৃশ বস্তু সৰ্বসম হয়, নহয়, কেতিয়াবা হয়, বা এই বিষয়েও আমি একো ক'ব নোৱাৰো। অ'কে, তো ইয়াৰ বাবেও 50 ছেকেণ্ডৰ সময় দিছো। ৰেডি, ষ্টাৰ্ট। তো ইয়াৰে উত্তৰ কি হ'ব?
আমি জানো যে কিছুমান সর্বসম সদৃশ বস্তু সর্বসম হয়, কিছুমান নহয়, যিবোৰৰ আকাৰবোৰ ভিন্ন হয়। যিবোৰ আকাৰ একে হয় সেইসকলহে সর্বসম হয়। তাৰমানে সদায় কিন্তু সদৃশ বস্তু সর্বসম নহয়। ওকে, সো অপশন বি হয় শুদ্ধ উত্তৰ। ওকে, সো এতিয়া আমি আয়তৰ ক্ষেত্ৰত চাইছিলো নহয়, আটাইবোৰ আয়ত আমি সদৃশ পাইছিলো নে? তো সকলো আয়ত সদৃশ হয়নে? উত্তৰটো কি হব ইয়াতে? ইয়াৰে উত্তৰ কি হব? আমি দেখিছিলো যে আয়তবোৰক প্ৰথমতে যেতিয়া বেছিকৈ দৈৰ্ঘ্যটো বঢ়োৱা হৈছিল এবাৰ, বেছিকৈ প্ৰস্থটো বঢ়োৱা হৈছিল এবাৰ, তেনে ক্ষেত্ৰত কিন্তু আমি সদৃশ পোৱা নাছিলো, হয়নে? সদৃশ কেতিয়া পাইছিলো? যেতিয়া আমি খুব ধুনীয়াকৈ প্ৰপৰ্চনেলি দৈৰ্ঘ্য আৰু প্ৰস্থ সমানে যেতিয়া আমি বহাইছিলো, তেতিয়াহে আমি পাইছিলো যে সদৃশ হয়। তো সকলো আয়ত সদৃশ হব নোৱাৰে। অ'কে, কেতিয়া একে হব? যেতিয়া আমি ধুনীয়াকৈ বহাম, দৈৰ্ঘ্য আৰু প্ৰস্থ সমানে যদি আমি বহাওঁ, প্ৰপৰ্চনেলি যদি বহাওঁ। অ'কে, কিন্তু বৰ্গৰ ক্ষেত্ৰত কি হব চোৱা? এই দুটা বৰ্গ হয়, এই বৰ্গ দুটাতে ছবি একে আছে, হয়নে? ধৰি লোৱা যে এইটো এটা বৰ্গাকাৰ ছবি, ইও এটা বৰ্গাকাৰ ছবি, ফটো হয়। তো দুটাটো দেখিবলৈ একে, হয়নে? তো সদৃশ হবনে? দেখিবলৈ একে হয়, তো সদৃশ হয়। কিন্তু এই দুটা চোৱাচোন, এতিয়া ইয়াতো একেটা লৰাৰে ছবি আছে, হয়নে? একেটা শিশুৰ ছবি আছে, ৰাইট? তো আমি গম পাওঁ যে এইটোৱে এইটো শিশু হয়, কিন্তু তথাপিতো আমি ক'ব পাৰিম জানো যে সদৃশ হয় বুলি? সদৃশ হয় বুলিতো আমি ক'ব নোৱাৰো, হয়নে? কিয়নো এটাটো বৰ্গ হয় আৰু আনটো আয়ত হয়। তো দুটাটো বৰ্গ নহয়, এটা বৰ্গ আৰু এটা আয়ত কিন্তু কেতিয়াও সদৃশ হ'ব নোৱাৰে। এইবাৰ কি কৰিছে চোৱা, এই ছবিটো আমি জানো এই দুটা সদৃশ হয়, কিন্তু এইটো ছবি, এইটো ছবি আৰু এইটো ছবি, এই তিনিটা সদৃশ হবনে? সদৃশ হবনে এই তিনিটা? নিশ্চয় সদৃশ হব, হয়নে? কিয় নহয়? ভিতৰত যদি তুমি বহাই চোৱা, খুব ধুনীয়া হৈ থকা নাই জানো? সমানে সমানে বাঢ়ি আছে, ৰাইট? সমানে বাঢ়ি আছে আটাইবোৰ, এই ডিফাৰেঞ্চটো। তো অনুপাতবোৰ একেই হয়, কিন্তু সকলো বৰ্গ সদৃশ হয় বুলি ক'লে তেতিয়াহ'লে আমি কি বুলি ক'ম? ইউ আয়তৰ নিচিনা হ'বনে? নহয়, বৰ্গৰ ক্ষেত্ৰত কিন্তু সকলো বৰ্গই সদৃশ হয়, আয়তৰ ক্ষেত্ৰতহে নহয়। অ'কে, ঠিক তেনেকৈ ত্ৰিভুজৰ ক্ষেত্ৰত কি হ'ব চাওঁ আহা আমি। এইটো ত্ৰিভুজতো মাছ আছে, এইটো ত্ৰিভুজতো একেটাই মাছ আছে। এইবাৰ ত্ৰিভুজটোক এইধৰণে বহলালে, আমি গম পাওঁ যে দুটা একেটাই মাছ বা একেটা মাছৰ ছবি, কিন্তু আমি ক'ব পাৰিম নে সদৃশ হয় বুলি? আমি ক'ব নোৱাৰো। অ'কে, মাছ দুটা কিন্তু সদৃশ নহয়। অ'কে, ত্ৰিভুজ দুটা সদৃশ নহয়। এতিয়া যদি ইয়াক এই ধৰণে বঢ়োৱা, তেতিয়া তেতিয়া কি হ'ব? তেতিয়াও সদৃশ হ'বনে? এতিয়াও কিন্তু সদৃশ নাই হোৱা। অ'কে, কিন্তু যদি এই ধৰণে বহোৱা, এইবাৰ সদৃশ হ'বনে? এইবাৰ সদৃশ হ'ব লাগে, হয়নে? কিয় সদৃশ হ'ব এইবাৰ? যদি তুমি এই ত্ৰিভুজটোৰ ভিতৰত ইয়াক বহাই চোৱা এবাৰ, দেখিলা আকৌ এই অনুপাতবোৰ একেই হ'ব। অ'কে, অনুপাতবোৰ একেই হৈছে, ঠিক আছে? বুজি পালানে? তাৰমানে ত্ৰিভুজ আৰু পঞ্চভুজ আৰু আয়তৰ ক্ষেত্ৰত আমি দেখিলো যে আটাইবোৰ ত্ৰিভুজ
বাটাইবোৰ পঞ্চভূজ, বাটাইবোৰ আয়ত সদৃশ নহয়। কেতিয়া সদৃশ হয়? কিছুমান কণ্ডিশনহে সদৃশ হয়, যেতিয়া আমি সমানে বাহুবোৰ ডাঙৰ কৰো। ওকে, সমানে বাহুবোৰ দৈৰ্ঘ্যবোৰ আমি বঢ়াই দিওঁ। ঠিক আছে, এই দুটা ত্ৰিভুজটো সদৃশ নহয়, হয়নে? হয় জানো, ত্ৰিভুজ দুটা সদৃশ নহয়। তো আটাইবোৰ ত্ৰিভুজ, আটাইবোৰ আয়ত আৰু আটাইবোৰ পঞ্চভুজ নহয়। মাত্ৰ কোনটো হয়? বৰ্গৰ ক্ষেত্ৰতহে পাইছো আমি এতিয়ালৈকে। ওকে, এইখিনিতে এটা প্ৰশ্ন সুধিছো। এতে কৈছে যে এটা বৃত্ত আৰু এটা বৰ্গ সদৃশ হ'ব জানো? এই কথাষাৰ সঁচা হয় নে মিছা হয় নে কেতিয়াবা সঁচা হয়, বা এই ক্ষেত্ৰত আমি একো ক'ব নোৱাৰো? একদম সহজ প্ৰশ্ন হয়। 40 ছেকেণ্ডৰ সময় দিছো। ৰেডি, ষ্টাৰ্ট। সময় সমাপ্ত হল। কি হব? এটা বৃত্ত আৰু এটা বৰ্গ কেতিয়াও সদৃশ হব নোৱাৰে, হয়নে? কিয়নো আকৃতিটোৱেতো ভিন্ন। তো নেক্সট, এই প্ৰশ্নটোৰ উত্তৰ দিয়া তোমালোকে। ইয়াতে সুধিছে যে সকলো আয়ত সদৃশ নহয়, এই কথাষাৰ সঁচা নে মিছা, কেতিয়াবা সঁচা নে আমি এই বিষয়ে একো ক'ব নোৱাৰো? একেবাৰে সহজ প্ৰশ্ন। 40 ছেকেণ্ডৰ সময় দিছো। ৰেডি, ষ্টাৰ্ট। কি হব? আমি চাই আহিছিলো যে আটাইবোৰ আয়ত কিন্তু সদৃশ নহয়, তাৰমানে অপশ্যন বি হব শুদ্ধ উত্তৰ, ৰাইট? তো লাষ্ট এটা প্ৰশ্ন ইয়াতে কৈছে যে সকলো বৰ্গ সদৃশ নহয়, এই কথাষাৰ সঁচা নে মিছা নে কেতিয়াবা সঁচা নে, এই বিষয়ে আমি একো ক'ব নোৱাৰো। একেবাৰে সহজ প্ৰশ্ন এইটো, হয়নে? তো 40 ছেকেণ্ডৰ সময় স্টার্ট। তো কি হব উত্তৰ? সকলো বৰ্গ সদৃশ নহয়, একেবাৰে মিছা কথা, হয়নে? আটাইবোৰ বৰ্গ সদৃশ হয়। অ'কে, তো যিমানো আজি ক্লাছত আমি পঢ়িলো বৰ্গৰ সদৃশতাৰ বিষয়ে, বা আয়তৰ, বা পঞ্চভুজৰ, বা ত্ৰিভুজৰ, আটাইবোৰ তোমালোকে ঘৰত গৈ আকৌ এবাৰ ভালকে চাবা। নেক্সট ক্লাছত আমি আকৌ এইটো চাপ্টাৰে কণ্টিনিউ কৰিম। আজি ক্লাছটো ইমানতে সামৰিছো। ধন্যবাদ।